Well, hello, namaste, namaskar, kumuk surung. This is your friend Gorale and you're watching Missing Yame Vlog. So, Mitro, today I'm going to go to Majoli. Exact Majoli, no hai. Majoli is 10 km man dur. Name is Kekuri Pomua. Mur mar gaon hai. Oha kali, 22 tarikh hai. Amar mar ma, mane mur aitar. Bosor khya. Saki zala bola go asu mane. And mur logar ase sunwala. Eta first of all, ami jam bus station. Tarpisot Gugamukhot ma ghotok lok korimge. Tarpra gari jamge. To etia first of all riksha utho. Well, efale hoye ase amar class and moi aji class bunk kori go asu furibole. Well, dudin man agote asile mur birthday. Aru ihote mur jeep band bojale. E clip tu sai lok. Etia loi mo bus station loi goilo. Oh, birthday to you. Happy birthday to you. Happy birthday, dear Franco. Happy birthday to you. Oi! Oi, Gila! I'm your happy birthday. That's only good. I'm going to go to the house. I'm going to go to the এতিয়ালে সব ঠিকে আছিলে ইয়াত চাওক কেক পৰি আছে এতিয়ালে এতিয়া এটো সাফা কৰোঁতে মোৰ গান ফাটি গৈছে 1 hour later তো অথনিৰ পোৱা ট্ৰেফিকটো আকৌ এফালে পালোগে প্ৰতিবাদ চলি আছে কিয় কাৰণে চলিছে নেজানো আমি পটাপট বাছত উঠি লওঁ তো এই মহিলাকেইটা ক'ৰ পৰা আহিছে নাজানো কিন্তু অথনি আমি যোনটো জেগাত ৰখি আছিলোঁ তাত প্ৰায় এঘণ্টাৰ পৰা মানে ট্ৰেফিক জাম হৈ আছিলে কাৰণ মহিলাৰ সংখ্যা বহুত আৰু কিয় কাৰণে প্ৰচলন কৰিলে বুজিব পৰা নাই আপোনালোকে যদি জানে কমেণ্ট কৰি জনাই দিব ৱেল আমি বাছত উঠিলোঁ এতিয়া যাওঁ গোগামুখলৈ মাহঁতে পালে আৰু তালে এণ্ড ৰখি আছে তো কি হয় এতিয়া ফটাফট যাব লাগে 45 মিনিটমান লাগিব ইয়াৰ পৰা ৱেল আমি বাছৰ পৰা নামিলোঁ আৰু গাড়ী দেখিলোঁ আমাৰ গাড়ীখন অন্ততে আছে কোন পৰগৈ আমি এতিয়া আহি পালোঁ ঢকুৱাখানা মোৰ মামাৰ ঘৰত সোমাইছোঁ A few moments later. Well, I'm here. I'm going to bazaar, and today I had a thoka hobo. Aru kali rati bo hai, talo jo hobo. To rati palle rokho karo. Well, very good morning from Dhokwakhana, and enen iman kete kobe? To mitro, aji jam মার গাঁৱলে বহুত ৰাতিপুৱা ওলাইছোঁ এতিয়া ভাত খাব মাতিছে তলত তো ভাত পটাপট খাই লওঁ তাৰপিছত ওলাই যাওঁ বাই ৱেল মিত্ৰ আমি নয়া বজাৰত আছোঁ বৰ্তমান এইফালে আছে নয়া বজাৰ আৰু এইফালে আছে কেকুৰি পমুৱা মোৰ মাৰ গাঁৱলৈ তো ইয়াতে ক'ত গ'ল পোহৰ তো ইয়াতে অলপ চাহ চেনি লৈ আছোঁ এণ্ড ইয়াৰ পৰা ওলাওঁ আৰু আমাৰ অৱৈ বাবহঁতক ৰখি আছোঁ এতিয়ালৈ আহি পোৱা নাই বহুত পিছত আছিলে তো ৰখোঁ তাৰপিছত একেলগে ইয়াৰ পৰা যাওঁ A few moments later. Rihanna. Hello. I tar ghorot video banaw noy loge ala phulostul to hol aru tat itimoyte saki jola ase to ami ahilo eta jagat সকলোহেঁতে
দেখিছে আহিছে। তো সেই জেগাটো এতিয়া অৱস্থা কেনেকুৱা হৈ আছে আপোনালোকক দেখাব ট্ৰাই কৰিম, এণ্ড মই দেখাৰ লগে লগে আপোনালোকে গেছ কৰিব কোনটো জেগাটো। তো এইটো জেগাটো এইটো নেদেখা ওপৰত ৰ'ব, এইফালে চাওক পথাৰে পথাৰ, আমি বৰ্তমান মাজুলীত আছোঁ। তো এইফালে চাওক সেইটো মনত পৰিছেনে কিবা, নতুনকৈ মাটি চহাইছে আৰু এফালে টঙি ঘৰ এটা আছে আৰু ফ্ৰণ্টতে গেটটো, বহুত দূৰ দূৰ লাগিছে। দাদা ফটো মাৰি আছে, ইয়াত ৰিহাণ্ডা আছে আৰু এই সোণোৱাল বগা ড্ৰেছত আছে। অঁ ভিতৰত সোমাম আৰু অৱস্থা কি দেখাব ট্ৰাই কৰিম। ৱেল গেটটো কেনেকুৱা আছিলে নাজানো, বাট এনেকুৱা লাগিছে যে এইফালে যেনেকুৱা আছিলে এইফালে ওপৰত এটা আছিলে চাগে, দেন এইটো ভাঙি থাকিলে, বহুত পুৰণা হ'লতো বৰষুণ চৰষুণ দি ফচি গৈছে। তো এতিয়া ভিতৰলৈ সোমাই গৈ আছোঁ, ভিতৰত মুৰংঘৰ এখন আছে এফালে। লাষ্ট যোনটো বাৰিষা হৈছিলে তো সেইটো সময়ত খহি গৈছিলে, এতিয়া চাগে নতুনকৈ বনাই আছেগৈ। আৰু ইয়াত কেইটামান বাঁহ দিয়া আছে মানে খুঁটি দিয়া আছে বাঁহৰ। তো এফালে কি আছে চাওঁগৈ কি কৰিছিলে ইয়াত, বলক চাব পাৰে। ঘৰাখনীয়া বহুত হ'ল বুলি শুনিছোঁ নিউজৰ মতে, এণ্ড এইটো চাং এই মুৰং ঘৰটো আগতে খহি গৈছিলে, এণ্ড ফটো পাইছিলোঁ মানে খহি যোৱাৰ। এতিয়া এইটো কি নতুনকৈ বনাইছেগৈ নে কিয়ে জানো নেজানো আৰু। তো এতিয়া ওপৰলৈ উঠিম মই, কঁপিছে দেখোন ইমান বহুত শুকান আৰু অলপ গোল আছে বস্তুটো, সেইকাৰণে বেছি কঁপা হয়। মোৰ আছে অকাইটো আমদাকাই অলেকাঙাই আমদাকা দে আমং অকাইলা অকল আকন দে। ৱেল মিত্ৰ এতিয়া আমি ইয়াৰ পৰা ওলাই গৈ আছোঁ, এণ্ড ওচৰতে এই আগফালে কেফে এখন আছে বোলে, ৰিহাণ্ডাই লৈ যাব, তাত অলপ চাহ তাহ খাওঁগৈ। এইটো এংগলটো ভাল লাগিছে, ফটো কৰি মাৰিলে থাম্বনেইলৰ কাৰণে ইউজ কৰিব লাগিব না।